আইও মই গেট গেটি ঘৰ পৰা আহোঁগৈ আইও মা ইমান ভেকেটা খোজকাঢ়ি মোৰ দেখোন এখন কলিজাখন বাঢ়ি হ'ব এতিয়া মানুহেনো কি খাব মোক মই যাওঁ গেট গেটি ঘৰলৈ যাওঁ এজনী কোন আহিলে আমাৰ ঘৰলৈ ভেকেৰা খোজ দি কোন হয় এজনী ক'ৰ পৰা আহিলি হাৰাম জাত দি ক'ৰ পৰা আহিছ তই ভেকেৰা খোজ দি বহিয়াত আগতে তামোলৰ বটাটো লুকাই থাকে এদিন আহিছে নহয় তামোলৰ আকৌ মুকলি নকৰাকৈ নাযায় নহয় মোৰ তামোলৰ বটাটো আগে ভাগে লুকানকৈ এইটো মোৰ ভাগৰ ফেভৰেট নহয় লুকুৱাই থাকে এজনী হ'লে গোটেইখন চুৰ কৰি নিব গেট গেটিটো আছনে বাৰু ঘৰত আছো আৰু হাৰাম জাত দি ইমান গৰমত এখন কি কেলে এনেকৈ ভেকেৰা খোজ দি আহিছ কি কৰিবি তই যে সেইদিনাখন যে মোক যে গিফ্ট দিছিলি সেই গিফ্ট যে তোৰ বাৰ্থডে দিনাখনি দিছিলো সেইটো কাটা জাঙিয়াখন দিছিলি যে এফালেও কাটিছে পকৰ সেইফালেও কাটিছে এই গৰমডালত মই কেনেকে থাকিম বাৰু কচোন বলদা দুটা মোৰ এই বলদা দুটা মইহে জানো পাউডাৰ দি দিবি ভাল হৈ যাব সোনকালে ভাল হৈ যাব চিন্তা নকৰিবি তামোল এডোখন হাৰামজাদীজনী আহি কিনে তামোল খুজিলে এইজনীকেইটা নিদিয়াকৈ থাকিব নোৱাৰা নহয় দিওঁগৈ হাৰামজাদী মোক অকল ভিক্ষাৰী খাবলৈ আহিলি সেইটো মতাৰ লগত থাকোঁ তই সেনেকৈ আহে হ'লে আগতে আৰু এতিয়া এইটো মতালৈ আহিলোঁ এইটোতো শান্তি নাই তোক তামোল এখন নিদিয়াকৈ থাকিব নোৱাৰোঁ খাবলৈ আহ তই হাৰামজাদী জহনী জাতি তই তামোল এখনৰ লগত মোক ইমানখিনি কথা শুনাব লাগিছে নে এই জহনী জাতি তামোল পাবলৈ আজিকালি বহুত অসুবিধা ইয়াতে তামোল নাপায় নহয় চুপুৰিয়ে খাব লাগিব তই দে তই নিছো এজন যে যি আছে তাকে ভৰাবলৈ আহিছো তামোল খক লৈ আহিছ মই দে তই কি জানিবি মই সেইটো খোজ দি আহিছ তই কি জানিবি হাৰামজাদী নিছো হাৰামজাদী মৰিবি এতিয়া হাৰামজাদী ইয়াতে বহি কিনি তামোল এখন খা তই এজনী ঘৰত বহিবলৈ এটা বস্তু নাই কলমহি তোৰ বস্তু এটা নাই তাই কিন্তু মুখখন চলাবলৈ খুব জানে আনিছোকে তামোলৰ বটালৈ লৈ তোৰ আকৌ ভৰসা নাই নহয় তই গোটেই তামোলখিনি আৰু পকই চকৈ ভৰাই দিবি তোৰ কথা জানো চবতে মাৰিবি দি মই বলদা দুটা নেমাৰিবি কিমান কষ্ট কৰি বলদা দুটা বনাইছো মই হল কেইটা মতাই তোক বনাই দিছে কেনেকুৱা কৰি থাকে দি তামোলটো নহয় হেৰি কি কয় অকণমান ধুই মেলি আনোগে দেই আকৌ চুপুৰিকেইটা হয় অকণমান লেতেৰা হৈ আছে তই ইয়াতে বচোন বদমাচি হাৰামজাদীজনী চা তাই তামোল ধুই আনাই নাই সেইখন এখন বাহানা টুকুৰা টুকুৰি কৰি আনিব আৰু এনেই ভিকমঙি যাতে হয় এইবিলাক আহিছো আৰু তথাপিও হাৰামজাদী কি কৈ আছ মোৰ কথা হাৰামজাদী নাই কিনো কবি পইচা পাতি নাই এইফালে কৰণৰ চুকখন কাটিছে কিনো কাটা জাঙি আছ তাত দিলি জীৱনতো পিন্ধা নাই এইবিলাক নিছো ইমান ওকণি হৈছে মোৰ ভাগৰ হাৰামজাদী কেনেকুৱা এক্সপ্ৰেছন কেনেকুৱা কৰিব দেই খাতি যদি এজনী এক নম্বৰ খাতি এজনী পাণখন মই এতিয়া হেৰি কৰ তামোলখন তোক দিবই লাগিব তইতো তামোল মুকলি নকৰাকৈ নাযাওঁ নহয় কাৰণ মই হ'লো তামোল খকনি তই হবি তামোল খকনি মোৰ নামেই হ'ল ফেকি বাই সেইটোৱেতো তোৰ সেইটো কাৰণে গাঁৱৰ ৰাইজে খেদিলে আকৌ এইফালে তইনো কি কৰিবি তই অকল পৰি থাকিবি নেকি মই নাহিম নেকি কি কথা ক'ব লাগিছিলে মতা ময়ো এৰি থৈ আহিছোঁ তই কি কথা ক'বলৈ আহিছ আগতে খাই লওঁ তাৰপিছতে পাতি আছোঁ চূণটো নিদিবি দেই মোক তইতো আগৰ পৰাই চূণ নাখায় মই কিন্তু আকৌ চূণ নোখোৱাকৈ খাবই নোৱাৰোঁ নহয় মই এক নম্বৰ চূণ খকুনি হয় এইজনী যে কম খাটি নহয় দেই কেইটালৈ যাব ঠিকনা নাই এজনী কেইটালৈ যাব ঠিকনা নাই এইটো মতাহে লাজ আৰু প্ৰণৱে বেষ্ট তোৰ ভাগৰ বলদাকেইটা কি কৰিলি নাই এৱাই থৈছোঁ এইজনী বলদাকেইটা মই কেনেকুৱা দিওঁ বলদাৰ মাৰোতে বলদা একেবাৰে ভিতৰত দবি গ'লগৈ এতিয়া কথা ক'ব নোৱাৰোঁ দেই মই একদম চূণো অকণ খাই লওঁ চূণ অকণ খাবলৈ মানে ৰেডি কৰি লৈছোঁ তথাপি মোৰ বলদাকেইটা আছে বাৰু চিন্তা কৰিব নালাগে এই বলদাকেইটা মই চাৰ্জাৰী কৰাই নিমগৈ আনি কিনি এজনীক মই দিল্লীলৈ লৈ যাম দিল্লীলৈ লৈ গৈ কিনি দুইজনী একদম ধুনীয়াকৈ তাতে থাকিম গম পালিনে এইখনত কৰি একো টকা কমাব নোৱাৰোঁ তাতে বহুত ধনী ধনী মতাবিলাক আছে পতাব লাগিব গেট গেদি আছে তাত পতাব আৰু মই হ'লোঁ ফেকি বাই এটা পতাব আৰু তয়ো এজনী পতাবি এটা পতাবি ঠিক আছে মই পতাবি মই শুনিছোঁ দিল্লী ফালে বোলে বহুত ধনী মানুহখন আছে তই সেইফালে কেলৈ নগলি ইয়াৰ যে পঢ়িবলৈ আহিলি মই যোনডোখৰত আহোঁ সেইডোখৰতে সৰু পৰা স্কুলত পঢ়া পাই তই মই একেলগে পঢ়া পাই মোক যে নকল কৰিবলৈ শিকিয়ে থাকিলি এৰিয়ে নিদিলি আৰু পাই তোৰ যে আৰু কি কৰিবি দুৰ্ভাগ্য কপাল এখন মোৰ ভাগৰ দুৰ্ভাগ্য কপাল আপোনালোকে চবেই জানে
মই ফেকি বাই খাই ল আগতে এই হাৰামজাদি কথা শেষেই নহয় এজনী হাৰামজাদীজনীয়ে তই এটা চাহৰ লোভ ল'ব আহিব খৰকুনজনী হুমিচ আছে ধনী ঘৰ বস্তু হয় ইমানকে ঘিন ঘিন কৰিব নালাগে ঘিন ঘিন কৰিব নালাগে ক'ব নোৱাৰি তই মোক যাদু কৰিব পাৰ তাই বৰ সুন্দৰীজনী যে বৰকে ভেকেটকে খোজ দি অহা যেন সুন্দৰী বুলি কয় আলিবাটত কেনেকে আহিলি ইমান আলিবাটখন ৰথখনত কেনেকে আহিলি আই কি কৰিবি ৰাস্তাতে ৰখি কিনি মতা এটা একে ৰখাইছোঁ যিখন পটনি দিছোঁ মই সেইবিলাক মোৰ পৰা শিকিবি তই পটনিখন দিবলৈ কাৰণে ক'ব নোৱাৰা হৈ কিনি থৈ গৈছে সেই বাইকত উৰাই চুলি গৈছে একে খাংকৈ উৰিছে সেইকাৰণে এবাৰ চুলি গৈছে আগৰ ফালে বান্ধি কিনি সেইফালে পাছফালে পেলাই থৈ দিছোঁ মই সেই চুলি কৈছে আগৰখিনি আছেনে নে কাটিলি অলপমান নাই কটা পাৰ্লাৰলৈ যাব লাগে পইচা নাই মোৰো পইচা নাই তোৰ ঘৰত ইমান মহ ওলাই নে আইও দিনতো তোৰ ভাগৰ মহ দেই দিনৰ কথা বাদেই দে ৰাতি যে শুবই নাই ইমান ইচাত বিচাত এফালে মাৰিবি নে সেইফালে মাৰিবি গোটেই গাটো ইচাত বিচাত মতাটোৱে যে নুশুৱে নহয় সেই ওচৰ পাৰচী ঘৰত শুৱেগে মাইকীজনীৰ লগত বোলো নুশুৱেই বেয়া পায় মৌখন ইমানকৈ ওলাই যায় আৰু ঘৰতে চফাই কৰা নাই নহয় মই ঘৰতে চফা কৰা নাই যে সেইকাৰণে মৌখন দম দম এই খাতি ৰেণ্ডি মোৰ এজনী যে কথা শুনিবলৈ মন নাযায় মোৰ আহিবিচোন এদিন আমাৰ ঘৰতো দুইজনে চফা কৰিম তাৰপিছতে পালালে তোক লৈ যাম মই নোৱাৰোঁ দেই মোক নকবি পাই মই এনেই ভেকা ভেককৈ খোজ কাঢ়িয়ে আছোঁ ফেকা ফেককৈ গোটেইখনে মানুহে মোক ফেকি বাই বুলিয়ে দি দিলে আৰু দেই তেনেহ'লে এবাৰ আহোঁগৈ মই যাওঁ এতিয়া সেই ৰথখনত যাব নালাগে সেই বাথৰুমত গাটো ধুই গাটো ধুনীয়া গেলা গেলা গোন্ধাইছে কেইদিন গা নাধোৱা সেইটো কোৱা আগতে দুইজনী যে অকল যি টিখন বকিয়ে থাকে হিচাপ কৰি আছো নি আকৌ গা কেইদিন নাধোৱা বুলি নাই মই মানে কিবা এটা ভাবি আছোঁ চুলি পিছা বৰ জট লাগিছে তোৰ ঘৰত ফণি চনি আছে যদি দিবি যা সেই এটা ফণি চটা পৰি আছে লৈ লগে যা আৰু সেই যাতে নহয় ফ'ৰ লভলি আছে তই ফ'ৰ লভলি নলগাবি আকৌ চা আকৌ চুলি কমকৈ হৈছেনে এদম চুলি এদম চুলি বোলে গোটেই চুলিখিনি ফাটিছে যা তাতে সেই ফেয়া লভলি আছে মুখত নলগাবি মতা আনি দিছে নহ'লে তোক কিন্তু কাণৰ তলিত দিম যা সোনকালে যায় যদি সোনকালে যায় এজনী যে বহুত একেবাৰে এজনী নহয় আগতে নহয় মই স্কুলত নহয় কেনেকুৱা সাজা লাগিছিলোঁ চুলি আছিল লাগিছিলোঁ আকৌ কি কৈছে এইজনী গোটেই পাউডাৰখন উৰাছে গেলিজনী যা বাথৰুমলৈ যা তোৰ হাৰামজাদি কাম নাইকিক চালি কাল বহি যদি কি কৰিবলৈ আহিলি আমাৰ ঘৰলৈ আজি এইজনী যে এজনীৰ লগত নোৱাৰাঙে লাগিবলৈ বহুত দণ্ডই স্কুলত যে কেনেকুৱা কাজিয়া লাগো হ'লে এইজনী ঢেৰ পায় নহয় এতিয়াতো অকণমান শকতটো কমিলে আগতে যে কেনেকুৱা শকত আছিলে ইমান কাৰ্পিঙা হৈ গৈছোঁ মই নোৱাৰিছোঁ লাগিবলৈ কান্দিলে নহ'ব মই সেই এতিয়া ভাত কেইটামান বনাওঁগৈ এজনী আকৌ খাবলৈ আকৌ ভাত চাত নোখোৱাকৈ নাযায় নহয় মই ভাতকেইটা বনাই লওঁগৈ নহ'লে এজনী আকৌ নেযাবই আৰু মাছ আনিছোঁ বুলি নকওঁগৈ দালি ভাত দিং আজি যদি যাওঁ মই বনাই লওঁগৈ